বাস্তুশাস্ত্ৰত নিমখ প্ৰয়োগ কৰাৰ বহু মহত্ব আছে। মনা যায় যে নিমখ প্ৰয়োগ কৰিলে ঘৰত সুখ শান্তি বৃদ্ধি পায়। ইয়াৰ বাহিৰেও নিমখ দি কিছুমান বা বহু প্ৰতিকাৰ কৰিব পৰা যায়। এই প্ৰতিকাৰ কৰাৰ লগে লগে ঘৰৰ সকলো সমস্যা অন্ত হৈ পৰে। ঘৰৰ বাস্তুদোষ ভাল কৰিবলৈ নিমখ ব্যৱহাৰ কৰিব পাৰি। সাধাৰণ নিমখ আমি খোৱা বস্তুৰ সোৱাদ বঢ়াবলৈ ব্যৱহাৰ কৰোঁ। বাস্তুশাস্ত্ৰৰ মতে ইয়াৰ ব্যৱহাৰ শক্তিৰ পৰা বচাবলৈও কৰিব পাৰি। এই প্ৰতিকাৰ কৰাৰ ফলত আপোনালোকৰ ঘৰৰ পৰা বেয়া শক্তি দূৰ হৈ পৰিব আৰু বহুদিনৰ পৰা ৰৈ থকা কাম আপোনালোকৰ সম্পূৰ্ণ হৈ পৰিব। সম্পূৰ্ণ জানিবৰ কাৰণে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই যাব আৰু লগতে জানিব পাৰিব যে নিমখৰ কিছুমান সহজ প্ৰতিকাৰৰ কথা। ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। এক নম্বৰটো, নিমখে আমাক বেয়া নজৰৰ পৰা বচায়। যদি কোনো মানুহৰ বেয়া নজৰ লাগিছে তেনেহ'লে অকণমান নিমখ লৈ তেওঁৰ ওপৰেদি তিনিবাৰ ঘূৰাই সেই নিমখখিনি বাহিৰলৈ পেলাই দিব। মনা যায় যে এনে কৰিলে সকলো দুখ দূৰ হৈ পৰে। দুই নম্বৰটো, ৰাতি শোৱাৰ আগত পানীত নিমখ মিহলাই সুন্দৰকৈ হাত ভৰি ধুই ল'ব লাগে। ইয়াৰ ফলত আপোনালোকৰ এলাহভাৱ আৰু দুৰ্বল ভাৱ দূৰ হৈ পৰিব আৰু আপোনালোকৰ টোপনি ভাল হ'ব। যদি আপোনালোকৰ ঘৰৰ কোনো মানুহৰ স্বাস্থ্য বহুদিনৰ পৰা বেয়া হৈ আছে তেনেহ'লে শোৱা বিচনাৰ তলত নিমখ আপোনালোকে এটা বটল বা এটা বাতিত আপোনালোকে ভৰাই ৰাখি থ'ব। এইখিনি নিমখ আপোনালোকে এসপ্তাহৰ মূৰে মূৰে সলাই দিব। এনে কৰিলে তেওঁৰ ওপৰৰ পৰা বেয়া শক্তি সোনকালেই ধ্বংস হৈ পৰিব আৰু তেওঁৰ স্বাস্থ্য ভাল হৈ আহিবলৈ ধৰিব। তিন নম্বৰটো, নিমখ কেতিয়াও কোনো মানুহক দুই হাতেৰে দিব নালাগে। মনা যায় যে এনে কৰিলে সেই মানুহৰ লগত আপোনালোকৰ কণ্ডল হ'ব পাৰে অতি সোনকালে। ঘৰৰ পৰা বেয়া শক্তি দূৰ কৰিবলৈ ঘৰ মোচাৰ পানীত আপোনালোকে নিমখ মিহলাই ঘৰ মচিব পাৰে। চাৰি নম্বৰটো, বহু সময়ত ঘৰত বাস্তুটো হোৱাৰ ফলত আপোনালোক কষ্টত থাকে। ইয়াৰ ফলত মানসিক চাপ বাঢ়িবলৈ ধৰে। এই দুখৰ ফলত বহু মানুহে ঘৰৰ বস্তু খঙতে ভাগিবলৈ ধৰে। যদি আপোনাৰ লগত এনেকুৱা হৈছে তেনেহ'লে আপুনি গা ধোৱাৰ ৰুমত চিচাৰৰ বাতি বা বটল এটাত আপোনালোকে নিমখ ভৰাই ৰাখক। এনে কৰিলে ঘৰৰ পৰা বাস্তুটো দূৰ হৈ পৰিব। বাস্তুশাস্ত্ৰ অনুসৰি যদি পাকঘৰৰ সন্মুখত বাথৰুমৰ দুৱাৰ হয় তেনেহ'লে ইয়াৰ ফলত আপোনালোকৰ ঘৰত বেছিকৈ বেয়া শক্তি প্ৰৱেশ কৰিব। ইয়াৰ পৰা বাচিবলৈ পাকঘৰ আৰু বাথৰুমৰ মাজত আপোনালোকে এখন পৰ্দা দি ৰাখিব। পৰ্দাখন এনেভাৱে ৰাখিব যে পাকঘৰৰ পৰা বাথৰুমটো দেখা পোৱা নাযায় আৰু সদায় বাথৰুমত আপোনালোকে নিমখ নিশ্চয় ৰাখিব। মনা যায় যে এনে কৰিলে ঘৰৰ পৰা অতি সোনকালে বাস্তুদোষ দূৰ হৈ পৰে। যদি ঘৰত বাস্তুদোষ আছে তেনেহ'লে ঘৰৰ প্ৰত্যেক ৰুমতে কফু টুকুৰা ৰাখিব লাগে। ইয়াৰ ফলত ঘৰৰ বাস্তুদোষ ভাল হৈ পৰে। যদি সেই কফু টুকুৰা গলি শেষ হৈ যায় তেনেহ'লে সেই জেগাতে দ্বিতীয় টুকুৰা কফু ৰাখিব লাগে। ইয়াৰ ফলত ঘৰৰ মানুহৰ ওপৰত বাস্তুদোষৰ প্ৰভাৱ নপৰে। ঘৰত সদায় কফু ঘিউত মিহলাই জ্বলাব লাগে বা ঘিউত তিয়াই জ্বলাব লাগে আৰু ঘৰৰ চাৰিওফালে ঘূৰাব লাগে। এনে কৰিলে ঘৰত ভাল শক্তিয়ে প্ৰৱেশ ঘটায় আৰু ঘৰত সুখ শান্তি বাঢ়িবলৈ ধৰে। পাকঘৰৰ কাম শেষ হোৱাৰ পিছত লং আৰু কফু একেলগে জ্বলাই পাকঘৰৰ চাৰিওফালে ঘূৰাব লাগে। ইয়াক বহু শুভ বুলি মনা গৈছে। ঘৰত সদায় উন্নতি বৃদ্ধি পাব আৰু অৰ্থৰ অভাৱ কেতিয়াও সেইখন ঘৰত নহ'ব। পূজাঘৰত কেতিয়াও মুখামুখিকৈ ভগৱানৰ ফটো ৰাখিব নালাগে। ইয়াৰ ফলত ঘৰত বাস্তুদোষ উৎপন্ন হ'বলৈ ধৰিব। সদায় পূজাঘৰত আপোনালোকে চাকি জ্বলাব লাগে আৰু তিনিবাৰ শংখ বজাব লাগে। শংখৰ শব্দত ঘৰৰ পৰা বেয়া শক্তি ধ্বংস হৈ পৰিব। ঘৰত যদি বাস্তুদোষ আছে তেনেহ'লে ইয়াৰ প্ৰভাৱৰ ফলত বাস্তুদোষ নষ্ট হৈ পৰিবলৈ ধৰিব। মন্দিৰত দিয়া ফুল পিছদিনা আঁতৰাই দিব লাগে আৰু পিছদিনা নতুন ফুল নিবেদন কৰিব লাগে। ঘৰৰ উত্তৰ আৰু পূব দিশত কেতিয়াও লেতেৰা বা জাবৰৰ দম হ'বলৈ দিব নালাগে। ইয়াৰ বাহিৰেও এই জেগাত কেতিয়াও কোনো দঘু বস্তু ৰাখিব নালাগে। ইয়াৰ ফলত ঘৰত বাস্তুদোষ উৎপন্ন হ'ব পাৰে। বহু লোকে শোৱা ৰুমত পূজাঘৰ সাজি লয়। বাস্তুশাস্ত্ৰ অনুসৰি শোৱা ৰুমত পূজাঘৰ থাকিলে বাস্তুদোষ উৎপন্ন হ'ব পাৰে। এই কাম আপোনালোকৰ কাৰণে শুভ নহয় কেতিয়াও। যদি আপোনালোকৰ ঘৰত আছে তেনেহ'লে আজিয়েই সেই জাগা সলনি কৰক। যদি কিবা অসুবিধাত পৰি শোৱা ৰুমতেই পূজাঘৰ বনাব লগা হৈছে তেনেহ'লে পূজাঘৰৰ সন্মুখৰ ৰঙা কাপোৰৰ এখন আপোনালোকে পৰ্দা নিশ্চয় লগাওক আৰু ৰাতি শোৱাৰ সময়ত সেই পৰ্দাখন আপোনালোকে বহলকৈ মেলি দিব।
ঘৰৰ মুখ্য দুৱাৰ এনেকুৱা এক জেগা য'ত সকলো অহা যোৱা কৰে। বাস্তুশাস্ত্ৰ অনুসৰি এইফালেই ভাল আৰু বেয়া শক্তি ঘৰত প্ৰৱেশ কৰে, সেইকাৰণে দুৱাৰৰ দিশ সঠিক হোৱাটো বহু দৰকাৰী। বাস্তুশাস্ত্ৰৰ মতে কোৱা হৈছে যে যদি আপোনালোকৰ ঘৰৰ মুখ্য দুৱাৰ দক্ষিণ দিশত হয়, তেনেহ'লে সেই দুৱাৰত আপোনালোকে আইনা হনুমান দেৱৰ ফটো নিশ্চয় লগাব। ইয়াৰ ফলত আপোনালোকৰ ঘৰৰ পৰা বাস্তুদোষ দূৰ হৈ পৰিব আৰু ঘৰত কেতিয়াও বেয়া শক্তি বা বেয়া বস্তু প্ৰৱেশ কৰিব নোৱাৰিব। হয়তো সুন্দৰভাৱে বুজি পালে, কিবা অসুবিধা পালে নিশ্চয় মোক তলত কমেণ্ট কৰি জনাব। তেনেহ'লে আজিলৈ।